হাই গাইস, কি খবর আপনালোকৰ? আশা কৰো সকলোৱে ভালে আছে। ৰাতি পুৱাৰ পৰা এগিলা ঘৰৰ কামবিলাক কৰোঁতে কৰোঁতে এতিয়া 11টায়ে বাজি গ'ল। মানে আজি গেছতে ভাত আঞ্জা বনাম বুলি ভাবিছোঁ। জুই ধৰিব খৰি নাই, আমাৰ শেষ হৈছে খৰি। খৰি আছে মানে ফালা মানুহ নাই, সেইকাৰণে আজি গেছতে বনাই দিওঁ বুলি ভাবিছোঁ। মানে ঘৰৰ কামবিলাক কৰোঁতে কৰোঁতে 11টায়ে বাজি গ'ল। তেন্তে বলক ভিডিঅ'টি আৰম্ভ কৰোঁ। আৰু আজি বনাম বুলি ভাবিছোঁ এয়া লাফা লাই শাক। মানে আগতে শাকটো বাছি কেনে থৈ লৈ আহিলোঁ নাদোপাৰাত, এতিয়া ধুনীয়াকৈ শাকটো কাটো। পাকঘৰত সোমাই আহিলোঁ। আমাৰ কিন্তু কিচেন ৰুমটো হোৱাই নাই দেই, দেখাব লাজে লাগে, তথাপিও আৰু কি কৰিবি ন, আমি দুখীয়া মানুহ। লাই শাক আৰু এইখিনি লাফা মানে একেলগে বাছি কেনে নাদোপাৰাত থৈ আনিছোঁ। আৰু এতিয়া এইখিনি লাই শাক যোৱাকালি কিনি আনিছিলোঁ, আৰু লাফা শাকটো মানে শুকান মাছ নিছিলে, মাছেদি ভাজি খালে বহুতেই ভাল লাগে। সেয়ে আজি বনাম বুলি ভাবিছোঁ, সেইটো কিবা আছে। আৰু এইখিনি হ'ল চাউলৰ, চাউল জিকাই থৈ দিছোঁ। মানে লাই শাকটো খাৰ খাৰ মানে এই খাৰ দিম, আৰু মচুৰ দালি দিম, এনেকৈ খাৰ গুড়া বনাম, আৰু মাছি দিম তাতে নিছিলা মাছ, আৰু লাফা শাকটো মাছেদি বনাম। এতিয়া অলপ আগে শাকখিনি কাটি লওঁ। লাফা শাক বুলি মোক খাই কিন্তু বহুতেই ভাল লাগে। চৰিটো যে কিহে দাগ পাৰি আছে। লাফা শাক এতিয়া বলক বনাই দি দিম। আৰু এইখিনি তিনি মুঠা আছে, পাছত বনাম। এতিয়া বলাই বনাই দিমগৈ। ইয়াতে ঢালি দি দিম, অলপ নহৰু দি দিম, তেলত অলপ নহৰু তেল আদা নহৰু দি দিম। আদা নহৰু দি দিছোঁ তেলত। মই লাই পাতখিনি দি দিম। এইখিনি হ'ল খাৰ, চৌদা খাৰে দি দিম। আৰু কি কৰিম, কলৰ খাৰ নাই। মানে যোৱাকালি বজাৰত দিছিলোঁ, নাপালোঁ চৌদা খাৰ, শেষ হৈছে। মানে মোৰ যাৱা দেৰি হৈ গ'ল, সেইকাৰণে নাপালোঁ। মই চাউলৰ গুড়াখিনি দি দিম। এখন হৈ আছে, মানে উতলা নাই, পানী দি দিলোঁ। আৰু ইফালে এখন কেৰাহী বহাই দি দিছোঁ, মানে শুকান নিছিলা মাছ যে, এইখিনি মই ভাজি লৈ লওঁ। কেৰাহী বহাই দি দিছোঁ মাছখিনি। প্ৰথমতে ভাজি কেনে দিলেই ভাল লাগে, ধুই কেনে। ধুনীয়াকৈ উতলিছে, মানে অলপ ঘটুনি মাৰি দি দিলোঁ মই গুলি যোৱাকৈ পাতবিলাক। এতিয়া মই মাছখিনি দি দিওঁ। এইখিনি হ'ল নিচিলা মাছ, মই দি দিওঁ। এতিয়া মই লাফাখিনি ঢালি দি দিওঁ। লাফাখিনি ঢালি দিলোঁ,
আমার ইফালে লাফা লাফা শাকখিনি ইমান ধুনিয়া আৰু লাফাত বনালে পানি ওলায়, শাক শাক ভাজিলে পানি ওলায়, বহুত পানি ওলায়। চাওকচোন ইমান এক কেৰাহী হৈছিলে, এতিয়া অলপমান হৈ গ'ল। কাঁচা মাছ দিলে খাই বহুতেই ভাল লাগিল হয়, কিন্তু কাঁচা মাছ নিদিওঁ, আৰু নিচিলা মাছে দি দিওঁ। কাঁচা নিচিলা মাছ দিলেও খাই বহুতেই ভাল লাগে। এতিয়া মই নিচিলা মাছখিনি দি দিওঁ ইয়াতে অলপ। পানীখিনি শুকাই দিলি মানে মানে পানীখিনি শুকাই গেলে এতিয়া মই অলপ পাছত নুমাই দি দিম। বাৰু আমাৰ খাৰ আঞ্জাখন হৈ গ'ল, মই গেছটো বন্ধ কৰি দি দিওঁ। আমাৰ লাফা শাকখিনিও হৈ গ'ল, কি ধুনীয়াকৈ পানীখিনি শুকাই গ'ল। এতিয়া মই নুমাই দি দিওঁ। আৰু লাফা শাক অলপ অলপ ভিজল হয় মানে, খাই ভাল লাগে কিন্তু এই মাছকেইটা। আমাৰ খানা ৰেডি হৈ গ'ল। লাই শাক, মচুৰ দালি, গুড়া, চাউলৰ গুড়া হৈ গ'ল। এইখিনি হ'ল লাফা শাকখিনি, শুকান মাছ। হয় ভোক লাগিছে, ইমান ভোক লাগিছে হয়, পুৱাৰ পৰা কামেই কৰি আছোঁ কামেই কৰি আছোঁ। একদম টেষ্টি হৈছে, আৰু লাফা শাকটো খাই চাওঁ অলপ। মানে খাওয়াতে এন্ডিং করো, খানা কিন্তু বঢ়িয়া টেস্টি হয়েছে, লাভা ভাজিটা বঢ়িয়া সদ হয়েছে, মিশিলা মাছ দিছো যে, আর খার আঞ্জাটা বহুত টেস্টি হয়েছে, খাবলে বহুত ভাল লাগছে। আজিলো এড়িছো, আকো লগ পাম নতুন ভিডিওলত, আজিলো বাই।